নমস্কাৰ, মই ৰমেশ শৰ্মা। মোক বহুতে অভিনেত্ৰী বা ইউটিউবাৰ হিচাপে জানে। আজি মই এগৰাকী অসমৰ জীয়ৰী হিচাপে এইটো ভিডিঅ' বনাইছোঁ। মই ভাবিছিলোঁ চব সতৰ্ক হৈ গৈছে কৰোণা ভাইৰাছৰ যোনটো চিনেৰিঅ' চলি আছে, কিন্তু সেইকাৰণে একো পষ্ট বা ভিডিঅ' বনোৱা নাছিলোঁ। আমাৰ ইয়াত কি হৈ আছে, আমি বৰ্তমান ইংলেণ্ডত আছোঁ, তাৰ চিনেৰিঅ'টো মই দেখাব লাগে বুলি প্ৰেক্টিকেলি মই ভবা নাছিলোঁ। কিন্তু আজি ৰাতিপুৱা মই কিছুমান পষ্ট দেখিছোঁ য'ত দেখি লাগিছে কি মানুহবিলাকে ইমান ছিৰিয়াছলি লোৱা নাই আমাৰ অসমত। সেইকাৰণে ভাবিলোঁ যে নহয়, মই প্ৰেক্টিকেলি যিটো বস্তু ইয়াত উইটনেছ কৰি আছোঁ, যিটো দেখি আছোঁ, মই সেইটো শ্বেয়াৰ কৰোঁ। আৰু মোৰ কথাখিনি শুনিলে হয়তো মানুহে অলপ ৰিয়েলাইজ কৰিব যে এইটো বস্তু ইমান লাইটলি ল'বলগীয়া ছিটুৱেশ্যন এতিয়া হৈ থকা নাই। মোৰ হাজবেণ্ডৰ চাকৰি সূত্ৰে আমি বহুত ঘূৰি ফুৰিব লাগে। আমি ফ্ৰান্সত আছিলোঁ, ইংলেণ্ডলৈ ট্ৰান্সফাৰ হ'ল, আৰু মাজতে আমাৰ জাৰ্মানীলৈ ট্ৰেইনিঙৰ কাৰণে যোৱা কথা আছিলে, যিটো নেকি কেঞ্চেল হৈ গ'ল কৰোণা ভাইৰাছৰ কাৰণে। অফক'ৰ্ছ প্ৰথম সপ্তাহত আমি ইমান ছিৰিয়াছলি লোৱা নাছিলোঁ, যেতিয়া চাইনাত হৈছিলে, তাৰপিছত ইটালী, তাৰপিছত স্পেইন, ফ্ৰান্স, UK, এতিয়া ইণ্ডিয়াতো বহুত ধৰণে স্প্ৰেড হৈ গৈ আছে। বাকীখিনি বাতৰি বাহিৰত কি কি হৈ আছে, কি কি নাই হোৱা, সেইখিনি ইনফৰ্মেশ্যন আপোনালোকে নিউজ, ছ'চিয়েল মিডিয়া চবতে পাই আছে। কিন্তু মই ব্যক্তিগতভাৱে কি কি সন্মুখীন হৈছোঁ সেইটো মই আপোনালোকক শ্বেয়াৰ কৰিম। আৰু তাৰ পৰা আপোনালোকে এইটো অনুমান কৰিব পাৰে যে আপোনালোকৰ যদি এতিয়া সাৱধান নহয়, তেনেহ'লে এই পৰিস্থিতিটো আপোনালোকেও সন্মুখীন হ'ব লাগিব। এতিয়া বাছ সাৱধান হৈ যাওক, ঘৰৰ ভিতৰত থাকক যিমান পাৰে, যদি প্ৰয়োজন নহয় তেনেহ'লে নোলাবই। কাৰণ আমি প্ৰথমতে আমাৰ ইয়াৰ চাকৰিৰ অফিচ ৱৰ্ক ফ্ৰম হোম কৰি দিলে, ঘৰৰ পৰা চাকৰি কৰিব দিলে, স্কুল কলেজ চব বন্ধ। 2 সপ্তাহৰ আগত আমি বজাৰলৈ গৈছিলোঁ, যেতিয়া আমাৰ ইয়াত শ্বপিং চেণ্টাৰত দোকানত খোৱা বস্তু অলমষ্ট কমি আহিছিলে, নাই বুলি ক'লেও মিছা নহ'ব। তাৰপিছতে কালি আমি খবৰ পাইছোঁ যে দোকানত একোৱেই নাই। লাকিলি আমি লাগতিয়াল বস্তুখিনি কিনি আনিছিলোঁ। লাগতিয়াল বস্তু এনেকুৱা নহয় যে আমি চব বস্তু আমি উঠাই আনিম। 10টা যদি বস্তু আছে তাৰে আমি 1টা উঠাম, বাকী 9টা বস্তু আমি থৈ আহিম, যাতে বাকী 9জন মানুহ সেই বস্তুটো ল'ব পাৰে, ব্যৱহাৰ কৰিব পাৰে। আপোনালোকেও ঠিক তেনেকৈয়ে কৰিব। এতিয়া লাগতিয়াল বস্তু যিকেইটা আছে সেইকেইটা বস্তু আনি থৈ দিব, ভগৱানে নকৰক। অসমত এতিয়ালৈকে একো ধৰণৰ একো তেনেকুৱা ছিটুৱেশ্যন অহা নাই। এতিয়া যদি সাৱধান হৈ যায়, ভগৱানে কৰক তেনেকুৱা একো ছিটুৱেশ্যন নাহক। ছাডেনলি ৱৰ্ক ফ্ৰম হোম কৰি দিয়াৰ কাৰণে চব মানুহে ঘৰৰ পৰা কাম কৰিছে, যিটো কাৰণে ইণ্টাৰনেটৰ বহুত প্ৰব্লেম হৈছে। ইয়াতে ইংলেণ্ডৰ নিচিনা জেগাত ইণ্টাৰনেটৰ প্ৰব্লেম হৈছে। ভাবক, আমাৰ জন্মদিন আহিছে, 22 মাৰ্চ 23 মাৰ্চত জন্মদিন আছে। আমি তাৰ কাৰণে ভাবিছিলোঁ ঘৰতে কিবা বস্তু বনাই খাম। লাগতিয়াল যিকেইটা বস্তু সেইকেইটা আমাৰ ওচৰত আছে, কিন্তু তাতকৈ বেলেগ বস্তু এটা আনিবলৈ আমাৰ বাহিৰলৈ যাবলৈ আমাক কুণ্ঠাবোধ কৰিছোঁ, আমাৰ সাহস নাই। আৰু দৰকাৰ নহ'লে আমি ওলাই যোৱাটো যে এতিয়া ভাল কথা হয় বুলি আমি ভবা নাই, সেইকাৰণে আমি এতিয়া ওলাই যোৱা নাই। আনলেছ এণ্ড আনটিল ইটছ টু ইম্পৰ্টেণ্ট। 24/7 ঘৰৰ ভিতৰত লকডাউন হৈ থকাটো অন্য পৰিস্থিতি হয়তো ইমান অনুভৱ নহ'লেও, এতিয়া যিহেতু কম্পালচৰি লকডাউন কৰি দিছে, সেইকাৰণে মনটো ক'ৰবাত নহয় ক'ৰবাত বেয়া লাগি থাকে। মই ভাবোঁ এই সময়খিনি কেনেকৈ পজিটিভলি ইউটিলাইজ কৰিব পাৰি, সেই কথাটো আমি ভাবিব লাগে, চাব লাগে, ইজনে ইজনক সহায় কৰিব লাগে। কাৰণ নিজৰ এটা ভুলৰ কাৰণে লগত আমি ইয়াত 200জন মানুহক লৈ যাব লাগিব। ইয়াত লগত এজনৰ লগত এজন নহয়, ইনটু 200-2000 হৈ আছে। আমি হয়তো 400 মানুহ এদিনত মৰা কথা আমি বহুত ডাঙৰ দুৰ্ঘটনাটো আমি হয়তো শুনা নাছিলোঁ। এতিয়া ইটালীত এদিনত 400 মানুহ মৰি আছে, এতিয়া স্পেইনত সেনেকুৱা পৰিস্থিতি হৈ আছে, আৰু ইণ্ডিয়াতো ইমান বেছি স্পীডত বস্তুটো বাঢ়ি গৈছে। মই সেইকাৰণে চবকে অনুৰোধ জনাইছোঁ যে যি হৈ আছে আপোনালোকে সতৰ্ক হৈ যাওক, ঘৰত থাকক, দৰকাৰ নহ'লে নোলাব। বাকীখিনি হাত ধোৱা, চেনিটাইজাৰ ইউজ কৰা, মাস্ক পিন্ধি ওলোৱা, এইখিনি বস্তু আপোনালোকে চবেই জানে, এইখিনি মই ক'ব নালাগে। আমাৰ UKত আমাৰ UK প্ৰাইম মিনিষ্টাৰে ইনফেক্ট ইমান মানে কঠোৰ শব্দত কৰি দিছে যে আহি থকা দিনচোৱাত নিজৰ মানুহ হেৰুৱাবলৈ মেণ্টেলি প্ৰিপেয়াৰ থাকক, ইমান কঠোৰ শব্দ ব্যৱহাৰ কৰিছে। কাৰণ মানুহবোৰ সতৰ্ক হৈ যাওক যে যি হৈ আছে ভাল একো হৈ থকা নাই। সেইকাৰণে এইটো বস্তু আমি সকলোৱে মিলি আমি ফাইট কৰিব পাৰিম, বাট টিল দেন চবেই ইজনে সিজনক সহায় কৰিব লাগিব। ঘৰত থাকি এইখিনি সময়ত বহুত ফ্ৰুটফুল এক্টিভিটি কৰিব পাৰে, যিসকলৰ লুপ্ত প্ৰতিভা আছে, যিসকলে সময় পোৱা নাছিলে কেতিয়াও কিছুমান কাম কৰিবলৈ, তেওঁলোকে এতিয়া এইটো সময় ইউটিলাইজ কৰিব পাৰে। তাৰ মাজত সময় পালে আমাৰ ইউটিউব চেনেলটো আছে, মিছ খান পালা আছে, সেইটো চাব পাৰে। যিমান পাৰে সিমান এৱেৰনেছ মেছেজবিলাক স্প্ৰেড কৰক, নিজেও সাৱধান থাকক আৰু সকলোকে সতৰ্ক কৰক। হাঁহি মুখেৰে বা এটা লাইট মুডত মই কথাষাৰ কৈছোঁ, সেইবুলি নাভাবিব যে ছিটুৱেশ্যনটো ইমান লাইট হয়, কাৰণ পজিটিভ থকাৰ বাদে আমাৰ হাতত আৰু একো অপশ্যন নাই। সেইকাৰণে মই ইমান ছিৰিয়াছলি বস্তুটো ষ্ট্ৰেছ দি কথাখিনি কোৱা নাই, কিন্তু এইটো ভুলকৈ নুবুজিব, এইটো কথাত ভুলকৈ নুবুজিব। ছিটুৱেশ্যনটো বহুত বেছিয়ে ছিৰিয়াছ হয়,
আৰু এই ভাইৰাছটো দিছ ইজ নট এ জ'ক এনিম'ৰ। মই সেইকাৰণে বাৰে বাৰে ৰিকুৱেষ্ট কৰিম আপোনালোকে প্লিজ কথাটো ছিৰিয়াছলি লওক। ইয়াত এসপ্তাহত এদিনত ছাডেন চেঞ্জেছ আমি দেখি আছোঁ। কালি যদি কিবা দেখিছে আজি আৰু চিচুৱেশ্যনটো বেয়া হৈ হৈ গৈ আছে আৰু ৰাতি ৰাতিৰ ভিতৰত চব বস্তু শ্বাটডাউন হৈ গৈছে। সেইকাৰণে আপোনালোকে এতিয়াই চব সাৱধান হৈ যাওক। আপোনালোকে যদি দিনত ভাবি আছে যে নাই আমাৰ ইয়ালৈ অহা নাই, আমাৰ ইয়াত একো তেনেকুৱা ছিটুৱেশ্যন হোৱা নাই, ৰাতিৰ ভিতৰত এনেকুৱা ছিটুৱেশ্যন হৈ যাব যে নেক্সট ডে'ৰ পৰা চব উখল মাখল লাগিব। আৰু এটা উদাহৰণ দিওঁ, এমাহ হৈছে জন্ম হোৱা কেঁচুৱা এটা মান্থলি যোনটো চেকআপত যাব লাগে, এপইণ্টমেণ্ট লৈ থোৱা আছে, সেইখন হস্পিটেলত এজন পেচেণ্ট পালে যিটো কাৰণে চব বন্ধ হৈ গ'ল। যিমান এপইণ্টমেণ্ট আছিলে কোনো যাব নোৱাৰে। সেই মানুহগৰাকী, সেই মাকৰ কেনেকুৱা অৱস্থা হৈছে, বাচ্চাটোক দেখাব যাব নোৱাৰে আৰু আকৌ এপইণ্টমেণ্ট ল'বলৈ আকৌ এসপ্তাহ ল'ব লাগিব। আৰু এসপ্তাহত ইমান বেছি প্ৰত্যেক দিনাই সলনি হৈ হৈ গৈ আছে, প্ৰত্যেক দিনাই ইমান বেছি ষ্ট্ৰিক হৈ হৈ গৈ আছে, মানে বস্তুবোৰ বহুত বেছি ভয় লগা নিচিনা হৈ পৰিছে। ইয়াতে মই একে হাঁহি হাঁহি কৈ আছোঁ, বাট ইয়াৰ এইটো মোৰ নেচাৰে হয়, মই এইটো মই আই কেন নট হেল্প ইট। মই হাঁহি কওঁ কাৰণ মই যিমান পাৰোঁ মানে পজিটিভ থাকিব চেষ্টা কৰোঁ। মই যিয়ে নহওক ছিটুৱেশ্যনটো মই পজিটিভ থাকিব চেষ্টা কৰোঁ কাৰণে মোৰ এনেকৈ মই কৈছোঁ। বাট যেতিয়া মানুহগৰাকী আমাৰ চিনাকি হয়, তেওঁ যেতিয়া কানি কানি ফোন কৰি পেলাই কৈছে আমাৰ কলিগ ফ্ৰেণ্ড এজনক, হস্পিটেলত চিট নোপোৱাৰ কাৰণেও বহুতে বেয়া পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হৈছে। চ' এই গোটেইখিনি বস্তু আপোনালোকে দেখিও আছে, নিউজত যিবোৰ চাই আছে সেইবিলাক কোনো কেজুৱেলি নল'ব। নিউজত যিবোৰ দেখাই আছে বহুত বস্তু কাভাৰে ইনফেক্ট কৰিব পৰা নাই। দোকানখন যেতিয়া আমি খালি দেখিছোঁ বা ৰাস্তা পদূলি শূন্য, কোনো মানুহ নাই, আৰু যিসকল ওলাইছে দূৰে দূৰে থকাসকলে মাস্কটো নিপিন্ধিলে, ওচৰ অহাৰ লগে লগে মাস্কটো পিন্ধি লৈছে, মানে মানে পৃথিৱীতে আছোঁ আমি, মানে কেনেকুৱা এটা অনুভৱ হৈছে মই বুজাব নোৱাৰোঁ। আমাৰ ইউটিউব মিছ খাইন পেলাছত থ্ৰুদি আমি ইয়াৰ পৰিস্থিতিটো অলপ কেপচাৰ কৰিবলৈ চেষ্টা কৰিম আপোনালোকক দেখাবৰ কাৰণে, আপোনালোকক সতৰ্ক হ'বৰ কাৰণে, অসমৰ মানুহৰ কাৰণে। কিন্তু মই সেইটো বস্তু কিমান সম্ভৱ হ'ব মই নাজানো, সেইকাৰণে মই এই ভিডিঅ'টো বনাইছোঁ। এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক চবকে মেছেজ এটা দিব বিচাৰিছোঁ যে প্লিজ আপোনালোকে সাৱধান হৈ যাওক, কেয়াৰফুল থাকক, নাহক যাতে অসমলৈ, কিন্তু আপোনালোকে নিজে চব সাৱধান হৈ যাওক। অসমবাসীৰ কাৰণে এটা অনুৰোধ, এৱেৰনেছ মেছেজ স্প্ৰেড কৰক, ষ্টে ছেফ, ষ্টে ইনছাইড, প্লিজ। জয় অসম।